Hi guys, welcome back to my YouTube channel Flying Fairies. Mo aji apnalokok dekhobo bisarisu je gupal book kidore banabo apnaloke. Gupal book banabar karone moi e apnaloke dekhibo paise jurmoni kol loi loisu. Jurmoni kol na thake jodi apnaloke kiba belek kol loi lobo pare kintu eitu kol lole beshi bhal. Book tu khaboloi beshi khuat hoy. Ya dekhibo paise goru gahil loi loisu, seni loi loisu aru eya তিয়াই থোৱা চাউল লৈ লৈছো ডাইৰেক্ট আপোনালোকে চাউলটো ধুই কিনে দি নিদিব তেতিয়া দাঁত হৈ থাকে নে চাউলটো খাবৰ কাৰণে দিগদাৰ পাব আহক আপোনালোকে মই কেনেকে বনাও ইতিয়া দেখুৱাই আছো প্ৰচেছটো চাই যাব এ আপোনালোকে দেখিব পাইছে মই কলখিনিত গাহি দি লৈছো এতিয়া মই চাউলখিনি দি দিম ইয়াতে এতিয়া এইখিনি গাহি আৰু চাউলখিনি কলখিনিৰ লগত মিহলি কৰি লওঁ কলখিনি লগত চাউলখিনি আৰু গাইখিনি ধুনীয়াকৈ মিহলি কৰি পেলাইছো মই এতিয়া চেনি মিহলি কৰিম চেনি দি লৈছো আৰু এইখিনি চেনিখিনি এতিয়া মিহলি কৰি দি লম ভোগখিনিৰ লগত গাখীৰখিনি চাউলখিনি কলৰ লগত মিহলি কৰি লৈছো আৰু লগতে ইয়াতে চেনিও মিহলি কৰি দিলোঁ ধুনীয়াকৈ সানি দিলোঁ এই দেখিব পাইছে ভোগখিনি আমাৰ এতিয়া তৈয়াৰ হৈছে এতিয়া খাব পৰা হৈছে ভোগখিনি এই এইটো ভোগটো আমাৰ অসমীয়া পৰম্পৰাগতভাৱে যেতিয়া মানে গৰুৰ পোৱালি হয় তেতিয়া তেতিয়া আউজ যাব আৰু জেদ গ'লে আৰু তেতিয়া গোহালিত এইটো দিব লাগে আৰু লগতে মানে এইটো ভোগটো এনেও মানে গোহাই তাত দিব পাৰে আৰু ভোগ হিচাপে খাবৰ কাৰণেও টেষ্টি হয় ঘৰত বনাই চাবচোন আৰু কেনেকুৱা লাগে জনাব কমেণ্ট কৰি যদি ভিডিঅ'বোৰ চাই কিনে ভাল পায় তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব দেই ধন্যবাদ